নমস্কাৰ আজিৰ ভিডিঅ'ত RRB NTPC অনলাইন আবেদন কৰাত যিসকলে সিগনেচাৰ আপলোডিংত প্ৰবলেম পাইছে তাৰে সমস্যাৰ সমাধান লৈ আহিছো গতিকে যিসকলে অনলাইন আবেদন কৰি আছে এণ্ড ইয়াতে দেখা পাইছে সিগনেচাৰৰ যোনটো ৰিকুৱাৰমেণ্ট হয় 140 × 60 পিক্সেলৰ ভিতৰত বিচাৰিছে এণ্ড তাৰ লগতে ইট মাষ্ট বি 30 to 49 কেবিৰ ভিতৰত হ'ব লাগে বুলি ইয়াতে মেনশ্যন কৰা আছে গতিকে যিসকলে মোবাইলৰ পৰা কৰি আছে বা সিস্টেমৰ পৰা কৰি আছে দুটা ৱেত দেখাম এটা হ'ল অনলাইন পদ্ধতিৰ যোগেদি কেনেদৰে আপুনি ৰিডিউচ কৰিব পাৰিব বা যিসকলৰ লেপটপত ফটোশ্বপ আছে অলৰেডি তেওঁলোকে ফটোশ্বপ যোগেদি কেনেকৈ কৰিব পাৰিব আমি তাকে প্ৰচেছটো দেখাম প্ৰথমতে মই ফটোশ্বপৰ পৰা দেখাইছোঁ কেনেদৰে আপুনি ফটোশ্বপৰ পৰা নিজে ৰিচাৰ্জ কৰিব পাৰিব প্ৰথমতে কি কৰিব আপোনালোকে এনেধৰণে ইমেজ এটা লৈ ল'ব সিগনেচাৰটো লৈ ল'ব আপুনি মোবাইলৰ পৰা মাৰিছে সিগনেচাৰটো ঠিকে আছে বা স্কেনাৰৰ পৰা স্কেন কৰিছে আপুনি যেনেধৰণে ল'ব পাৰিব যেতিয়া আপুনি স্কেন কৰিব হয়তো হ'ব পাৰে আপুনি স্কেন কৰাৰ সময়ত আপোনাৰ সাইজটো ইমেজৰ সাইজটো ইমানটো এনেকৈ হ'ব পাৰে কিন্তু আপুনি কি কৰিব ইমেজৰ সাইজটো অকণমান ইনক্ৰিজ কৰি দিব যাতে নেকি এক্সট্ৰা স্পেচ বাহিৰত আপোনাৰ পাব পাৰে তো এক্সট্ৰা স্পেচ আপুনি এনেধৰণে ৰাখি দিব যেনেদৰে কৈছে কি পিক্সেল উইথ আছে 140 পিক্সেল এণ্ড হাইট আছে 60 পিক্সেল গতিকে তেনেধৰণে উইথটো অকণ বেছিকৈ ৰাখিব হাইটটো অকণমান কমকৈ ৰাখি দিব এনেধৰণে যদি আপোনাৰ বেছি যেন লাগিছে অকণমান কম কৰি দিওঁ এনেকৈ আমি কম কৰি দিব পাৰিম অকণমান ঠিক আছে এনেধৰণে ৰাখি দিব তো ডাইৰেক্টলি এতিয়া আপুনি ইয়াত যদি যায় কি আপুনি ইমেজত বিচৰাৰ দৰে ইমেজ সাইজত যাব এণ্ড ইয়াত আহি পেলাই ধৰক কনষ্ট্ৰেইন প্ৰফেশ্যনখন আপুনি এইটো আনচেক কৰি দিব নহ'লে এটা চেঞ্জ কৰিলে আনটো অট'মেটিক চেঞ্জ হৈ যাব গতিকে যদি এনেধৰণে বিচাৰে 140 পিক্সেল এণ্ড হাইট বিচাৰে 60 পিক্সেল এণ্ড অ'কে কৰি দিব এনে ক্ষেত্ৰত কি হ'ব সাইজটো কিন্তু পিক্সেলৰ ৰিকুৱাৰমেণ্টটো ফুলফিল হৈ যাব কিন্তু যেতিয়া নেকি আপুনি ইয়াক ছেভ কৰিব তেতিয়া আপুনি ইয়াক ছেভ কৰি দিব মই চাইন বুলি ছেভ কৰি দিছোঁ ইয়াকে যেতিয়া ছেভ কৰিব আপুনি হাইষ্ট কোৱালিটিত যেতিয়া ছেভ কৰে তেতিয়াও সি কেবিটো ইয়াৰ পৰা বেছি নহয় এৰাউণ্ড আপোনাৰ 15 কেবিলৈকে পাব পাৰে তাতকৈ ওপৰত এইখন হৈ নাযায় গতিকে এইখন কেবিত আপোনাৰ ফেইল হৈ যাব ওকে তো গতিকে এইখন আপুনি নোৱাৰিব গতিকে কি কৰিব পিক্সেল যোনটো ৰিকুৱাৰমেণ্ট আছে পিক্সেলৰ ৰিকুৱাৰমেণ্টটো আপুনি এৰি দিব পিক্সেলৰ ৰিকুৱাৰমেণ্ট ইয়াত প্ৰয়োজন নাই তাত তেওঁলোকে মেনশ্যন কৰিছে পিক্সেল দিব লাগে বুলি কিন্তু পিক্সেলটো মেটাৰ নকৰে পিক্সেল নহ'লে হৈ যাব কিন্তু কেবিটো আপুনি মেইনটেইন কৰিব লাগিব গতিকে মই কোনো ধৰণৰ ইয়াত চাব পাৰি ইমেজ কোনো ধৰণৰ ইয়াত মই 140 বা 60 কোনো ধৰণৰ মই মেইনটেইন নাই কৰা ডাইৰেক্টলি ইমানটো মই স্পেচ বেছিকৈ ৰাখি পেলাই ক্ৰপ কৰিছোঁ এণ্ড মই প্ৰথমে ছেভ কৰিছোঁ চাইন বুলি তো ছেভ কৰি দিম ছেভ কৰা সময়তে চাব পাৰে 29 কেবি মিনছ এইখন অকণমান হাই আহি যায় ইয়াতে ঠিক আছে 29 আহি আছে ইয়াতে 35 আহিছে 35 মিনিট তাতকৈ এবাব আহি যায় আপুনি ফটোশ্বপ যিসকল ফটোশ্বপ ব্যৱহাৰ কৰে নিশ্চয় গম পাব তো অকণমান কম কৰিলে প্ৰব্লেম নাই 29 থাকিলে সি অট'মেটিকলি বেছি আহি যাব তো অ'কে কৰি ছেভ কৰি দিছোঁ এতিয়া মই NTPC ৱেবছাইটত আহিছোঁ এণ্ড ইয়াতে ছিগনেচাৰ ছেকশ্যনত আহি পেলাই মই ব্ৰাউজত ক্লিক কৰিছোঁ এণ্ড ছিগনেচাৰ ইয়াত আহি গৈছে ডাবল ক্লিক কৰিছোঁ ছিগনেচাৰক তো ছিগনেচাৰ চাব পাৰে মোৰ ছিগনেচাৰ আহি গৈছে ইয়াতে এতিয়া যেতিয়া নেকি এইখন আহি গৈছে ইয়াত চাব অকণমান পাৰ্টটো কাটি গৈছে দেখি পাইছেনে অকণমান পাৰ্ট আমাৰ কাটি গৈছে মিনছ আমাৰ হাইটটো এটা কম হৈ গৈছে আমাৰ হাইট অকণমান কম হৈ গ'ল আকৌ পুনৰ কি কৰিব পাৰিম এখন ক্ল'জ কৰি দিম ফটোশ্বপত গৈ পেলাই পুনৰ এবাৰ কি কৰিম হাইটটো অকণমান ইয়াত বঢ়াই দিম এনেধৰণে ইয়াৰ হাইটটো বঢ়াই দিম যদি দুই চাইডে হাইটটো অকণমান বঢ়াই দিছোঁ এনেধৰণে এতিয়া পুনৰ ইয়াক ছেভ কৰি দিছোঁ এবাৰ Ctrl+S কৰি পেলাই ছেভ কৰি দিম আপডেট হৈ যাব তাতে এবাৰ পুনৰ যাম ছিগনেচাৰত ব্ৰাউজত গৈছোঁ এণ্ড ছিগনেচাৰ ডাবল ক্লিক কৰি দিছোঁ এতিয়া চাব পাৰে ছিগনেচাৰটো আমাৰ ৰেডি হৈ গৈছে যদি হাইট কম বেছি হৈ যায় আপুনি জাষ্ট ক্ৰপ যোনটো চাইড কম হৈছে হাইটটো আপুনি সেইটো চাইড হাইট বঢ়াই দিব যদি উইথটো কম হৈছে তেনেহ'লে আপুনি উইথ বঢ়াই দিব তেনেকৈ আমি কি কৰিব পাৰিম এডজাষ্ট কৰি পেলাই আমি আপলোড কৰিম এতিয়া চাব পাৰে যদি মই ইয়াত ৰাইট যদি টিক মাৰ্ক অ'কে কৰি দিম এখন আমাৰ আপলোডিং হৈ যাব দেখা পাইছে ছিগনেচাৰখন একচেপ্ট কৰি লৈছে তো এইটো এটা ৱে হ'ল যিসকলে ফটোশ্বপ কৰি আছে তেওঁলোকে এনেধৰণে কৰিব পাৰিব নেক্সট এটা ৱে দেখাম পুনৰ এতিয়া এইখন হ'ল আমাৰ আছে self-attested.com তো অনলাইনত বহুত ধৰণৰ ৱেবছাইট আপুনি পাই যাব কিন্তু এইখন এটা মোক ভাল এটা ৱেবছাইট লাগিল যাক মই আপোনালোকৰ কাৰণে ৰিকমেণ্ড কৰিব পাৰোঁ self-attested.com মই লিংকখন চেম ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিছোঁ self-attested.com টাইপ কৰিব এইখন ৱেবছাইটটো আহি যাব দেখা পাৰে এইখন ৱেবছাইটত বহুত ধৰণৰ কাম কাজ কৰিব পৰা যায় আগলৈ গৈ পেলাই আপোনালোকে ইয়াত চাব পাৰে যদি আধাৰ কাৰ্ড আপোনালোকে মাৰ্চ কৰিবলৈ অসুবিধা পায় মোবাইলৰ পৰা কাম কাজ কৰি আছে মাৰ্চ কৰিব অসুবিধা হৈ যায় অনলাইন আবেদন কৰাৰ সময়ত গতিকে এইখন ৱেবছাইট ব্যৱহাৰ কৰি পেলাই বিভিন্ন কাম কাজ কৰিব পাৰে আগলৈ যদি ৰিকুৱাৰমেণ্ট হয় ইয়াৰ ওপৰত ছেপাৰেট লৈ ভিডিঅ' বনাম এতিয়া কাৰণে প্ৰয়োজন হৈছে ছিগনেচাৰ ৰিচাইজাৰ 140 × 60 গতিকে চিম্পল মই ইয়াতে ক্লিক কৰি দিছোঁ এনেধৰণে তো মই আপলোড ফাইল কৰিম ইয়াতে আপোনালোকে যিকোনো ছিগনেচাৰ আছে আপুনি অকণ মই কোৱাৰ দৰে ডাঙৰকৈ ফটো মাৰি ল'ব এক্সট্ৰা স্পেচ হ'ব লাগে চাৰিওফালে গতিকে চাব পাৰে এখন ছেম ছিগনেচাৰখন মই পুনৰ লৈ লৈছোঁ ইয়াতে আহি পেলাই ইয়াতে কি হ'ব আপুনি ক্ৰপ কৰা অপশ্যন পাই যাব একজেক্টলি আপোনাক যিমানলৈকে লাগে আপুনি সিমানটোত আপুনি ক্ৰপ কৰি দিব পাৰে এনেধৰণে ক্ৰপ কৰি দিছোঁ এণ্ড চিম্পল ক্ৰপত ক্লিক কৰি দিম এনেধৰণে এতিয়া মই ইয়াকে কৈছোঁ ছিগনেচাৰ ইয়াত ৰেডি হৈ গৈছে আহি গৈছে ক্ৰপ হৈ পেলাই এতিয়া
ইয়াক বিচাৰিছোঁ কিমান কেবিৰ ভিতৰত লাগে বা আপুনি ইয়াতে মেনশ্যন আছে 30 to 50 কেবিৰ ভিতৰত গতিকে ইয়াতে চিলেক্ট কৰিলে হৈ গ'ল চিলেক্ট কৰাৰ লগে আপোনাৰ ইয়াত কি হ'ব ডাউনলোড হৈ যাব গতিকে চাব পাৰে 35 কেবিত মোৰ ডাউনলোড হৈ গ'ল গতিকে পুনৰ মই এতিয়া RRB ৱেবছাইটত আহি গৈছোঁ ইয়াত আহি পেলাই ব্ৰাউজত ক্লিক কৰিছোঁ এতিয়া যোনটো ডাউনলোড কৰিছোঁ ইমেজখন যোনটো আমি ৱেবছাইটৰ পৰা ক্ৰিয়েট কৰিছোঁ এইখন ইমেজটো হয় এইখন গতিকে মই ইয়াকে ডাবল ক্লিক কৰি পেলাই পুনৰ সিলেকশন কৰিছোঁ দেখা পাইছেনে এখন ডাইৰেক্ট ফিট হৈ আহিব মিন্স আমি অলৰেডি তাত ক্ৰপ কৰি ল'লো ৱেবছাইটটো ইয়াত আহি পেলাই পুনৰ ইয়াত এডজাষ্টমেণ্ট কৰিবলৈ প্ৰয়োজন নাথাকে গতিকে ইয়াক যদি মই পুনৰ ইয়াত ৰাইট টিক কৰি দিওঁ এখন পুনৰ আমাৰ আপলোড হৈ যাব গতিকে চাব পাৰে পুনৰ আপলোডিং হৈ গৈছে গতিকে এনেধৰণে নিজৰ সিগনেচাৰ বা এখন RRB NTPC বুলি নহয় আপোনাৰ যিকোনো অনলাইন আবেদনত যদি প্ৰয়োজন হয় আপুনি এই দুটা মেথড ব্যৱহাৰ কৰি পেলাই আপোনালোকে এখন আপোনাৰ ফটো ৰিসাইজিং কৰিব পাৰিব বা সিগনেচাৰ ৰিসাইজিং কৰিব পাৰিব আৰু যদি ইয়াৰ ওপৰত আপোনাৰ ক্যাপচাৰ লাইভ ইমেজে যদি প্ৰবলেম আহি আছে তাৰ ওপৰত সেপাৰেট ভিডিও দিম তো নিশ্চয় চাব গতিকে আজি ভিডিও ইমানে থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং যদি কিবা অসুবিধাৰ সন্মুখীন হ'ব লগা হয় কমেন্ট কৰি নিশ্চয় জনাব সি ইউ ইন দ্য নেক্সট ভিডিও